আমেরিকার $100 মিলিয়ন কেলেঙ্কারিত অসমৰ বিজ্ঞানীৰ নাম। আমেরিকার তদন্তকারী সংস্থার প্রতিবেদনত যোৰহাটৰ এটা এনজিঅ'ৰ নাম। আমেরিকাত সংঘটিত $100 মিলিয়ন এক কেলেঙ্কারির সৈতে নাম উঠাইছে অসমৰ এগৰাকী বিজ্ঞানীৰ। শেহতীয়াকৈ আমেরিকাত পোহৰলৈ অহা এক বিশাল বিত্তীয় কেলেঙ্কারির সৈতে অসমৰ নাম সাঙুৰ খাইছে আৰু আমেরিকার সংঘটিত $100 মিলিয়ন অর্থাৎ প্রায় 830 কোটি টকা যে কেলেঙ্কারি, সেই কেলেঙ্কারির সঙ্গে যোৰহাটৰ এটা এনজিঅ'ৰ নামও শেহতীয়াক চর্চালে আহিছে। কেলেঙ্কারির শেহতীয়াক চর্চালে আহিছে যোৰহাটৰ সেৱা নামৰ এটা এনজিঅ'। আমেরিকার তদন্তকারী সংস্থায় জারি করা বিবৃতিত কার্বন ক্রেডিটর নামত সিকুয়েস ক্যাপিটালের সিইও নিথ নিউকম আর কোম্পানিটর তদানীতন বিষয়া ত্রিদীপ গোস্বামীর নাম। তথ্য অনুসরি সি কিউ সি নামৰ কোম্পানিটোৱে ভলেন্টারি কার্বন ইউনিট নামৰ এটা প্রকল্প আৰম্ভ কৰি বহু ঠাইত কার্বন নিগমৰ নোধৰ বাবে প্রকল্প গ্রহণ কৰিছিল। ইয়াৰ বাবে কোম্পানিটোৱে বহু সংস্থাৰ পৰা লাভ কৰিছিল ধন। এই প্রকল্পৰ অধীনত বহু পৰিয়ালত এক বিশেষ ধোঁয়াবিহীন চৌকা বিতৰণ কৰা হৈছিল আৰু এই চৌকা বিতৰণতেই বহু কোটি টকাৰ কেলেংকাৰী সংগঠিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। তাৎপর্যপূর্ণভাৱে সি কিউ সিৰ পৰা যোৰহাটৰ সেৱা নামৰ এনজিঅ' লৈ আহিছিল এনে বহু চৌকা। আনহাতে যোৰহাটৰ সেৱা নামৰ এনজিঅ'টোৰ সভাপতিয়ে জনোৱা মতে কেলেংকাৰীৰ বিষয়ে জ্ঞাত নহয় তেওঁলোক। আমেৰিকাৰ চি কিউ চি নামৰ কোম্পানীটোৰ পৰা যোৰহাটৰ সেৱা নামৰ এনজিঅ'টোলৈ অহা 20,000 চৌকা ইতিমধ্যে বিতৰণ কৰা হৈছে। দুআমিন চৌকা কাৰণে আমাক দিছিলে, আমি পাইলট প্ৰজেক্ট হিচাপে 20,000 মান হাউচহোল্ডত আমি প্ৰথম অৱস্থাত আমি কাম কৰিছোঁ অসমত, আৰু এইটো ইণ্ডিয়াৰ বাহিৰৰ বস্তু, তেখেতলোকে বিদেশৰ পৰা মালে পঠাইছে, আমি ৰিচিভ কৰিছোঁ আৰু আমি বিনামূলীয়াকৈ মানুহক ডিষ্ট্ৰিবিউট কৰিছোঁ, গতিকে তাৰ পৰা কোনো পইচাও তেখেতলোকৰ পৰা মানুহৰ পৰা আমি বেনিফিচিয়াৰী পৰা লোৱা হোৱা নাই। আনহাতে এগৰাকী অসমীয়া বিজ্ঞানী আমেৰিকাৰ এই কোম্পানীটোৰ সৈতে জড়িত থকাৰ বাবে দিদীপ গোস্বামীৰ সৈতে তেওঁৰ যোগাযোগ আছিল বুলি জানিবলৈ দিয়ে বিবেক বৰাই। যদি ফাইন কণ্ট্ৰিবিউশ্যন ল'ব কাৰণে আমাৰ এফচিৰে থাকিব লাগে, গতিকে আমাৰ এফচিৰে নথকা এটা সংস্থা চিকুৱেচ কেপিটেলৰ লগত আমাৰ, আমি তেখেতলোকৰ যিটো প্ৰজেক্ট বা তেখেতলোকৰ যিখিনি কৰ্মৰাজি আমি গম পাই তেখেতলোকক আমি এপ্ৰ'চ কৰিছিলোঁ কামটো কৰিবৰ কাৰণে, আৰু আমি তেখেতলোকে আমাক চাই চিতি কামখিনি কৰিবলৈ আমাক দিছিলে, আৰু এতিয়া ধৰক এবছৰ সময় হৈ গ'ল, তাত আগতে প্ৰজেক্টখিনি বন্ধ হৈ গৈছে কাৰণ আমাৰ অসমৰ প্ৰেক্ষাপটত সেই প্ৰজেক্টটো ইমান বেছি খাপ নেখালে। আমেরিকার $100 মিলিয়ন কেলেঙ্কারির সঙ্গে যোৰহাটৰ সেৱা নামৰ এনজিঅ'ৰ কোনো সম্পর্ক নাই বলে এনজিঅ'ৰ বিষয়াই স্পষ্ট করে দিছে, যদিও এই সন্দর্ভত তদন্ত হলে সকলো স্পষ্ট হব। যোৰহাটৰ পৰা গৌতম বৰা, রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।